নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ অক্টোবৰ মাহৰ 31 তাৰিখ আৰু কাতি মাহৰ 14 তাৰিখ সোমবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1429 বজগৰাধ্য আৰু 1944 সপ্তাব্দৰ কাতি মাহৰ 14 তাৰিখ আৰু অক্টোবৰ মাহৰ 31 তাৰিখ সোমবাৰ। আজি ৰাষ্ট্ৰীয় একতা দিৱস হয়, তিথি শুক্লা সপ্তমী, নৈক্ষত্য পূৰ্বজাৰা, নৈক্ষত্য যোগ ধৃতি যোগ, কৰণ গড় কৰণ, জন্মৰাশি ধনুৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:34 আৰু সূৰ্য অস্ত হ'ব 4:38। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কৰ্মে উন্নত অনুভৱ কৰা দেখিবলৈ পোৱা যায়। কৰ্মস্থানত আজি আপোনালোকৰ ব্যক্তিত্ব আয় বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়, যদিও আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণো বৃদ্ধি হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ছুটী ভ্ৰমণ আজি আপোনালোকৰ হ'ব পাৰে। প্ৰেম প্ৰীতিত উৎসাহ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায় আৰু আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ আয় মাত্ৰা বৃদ্ধি হ'ব। সন্তানৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে, সেইকাৰণে সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেম প্ৰীতিত আজিৰ দিনটোৰ উৎসাহ দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে আৰু আজি আপোনালোকৰ ছুটী ভ্ৰমণৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰো খুব সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। পতি পত্নীৰ স্বাস্থ্যৰো আনন্দময় হিচাপে পাৰ হ'ব আৰু নতুনকৈ আজি আপোনালোকে ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ হ'লে দুই এজনৰ ভালকৈ পৰামৰ্শ লোৱাটো উচিত বুলি ক'ব পৰা যায়। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধি হ'ব। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। আনক সহায় কৰি সামাজিক ক্ষেত্ৰত সন্মান লাভ কৰিব পৰা যুগো আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুৰ পৰা আশাপূৰ্ণ ফল দেখি আজি আপোনালোক কৃতজ্ঞ হ'ব। ব্যয়িক কামত মন দিয়াৰ কাৰণে আজি আপোনালোকৰ মূল কামত কিছু পৰিমাণে আহুকাল সৃষ্টি হ'ব পাৰে। দাম্পত্য জীৱনত মত বিৰোধ দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ বুলি ক'ব পৰা যায় আৰু আৰ্থিক ক্ষেত্ৰত উন্নত দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ স্বাস্থ্যৰো আগতকৈ যথেষ্ট পৰিমাণে উন্নত দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে, কাৰণ আজি আপোনালোকৰ ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ব পাৰে। ভ্ৰমণ আজি কৰিব বিচাৰিলে সুন্দৰভাৱে আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ আগ্ৰহ বৃদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি আহিব আজিৰ দিনটোৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি অলপ কথা বতৰা কওঁতে সংযম হোৱা উচিত বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো আজি আপোনালোকৰ কিছু পৰিমাণে বাধাৰ সৃষ্টি হ'ব পাৰে। ৰৈ থকা ধন আদায় কৰাৰ সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ কৰ্মব্যস্ততা আজি বৃদ্ধি পাব পাৰে। শত্ৰুৰ পৰাক্ৰমো বৃদ্ধি পাব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। মনত দৃঢ়তা ৰাখিলে সকলো কাম কৰি আজি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে সেই মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি সফল বুলি ক'ব পৰা যায়।
ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পুৱা 10 বজাৰ পৰা কিছুমান নভবা ব্যস্ততাৰ মাজত আজি আপোনালোকে জড়িত হ'বলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ আজিৰ দিনটোৰ সামান্য চিন্তাৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে। পিতৃ মাতৃৰ কাৰণে দিনটোৰ শুভ বুলি আজি ক'ব পৰা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি ইজনে সিজনৰ লগত ভাৱ প্ৰণয়ন কৰি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব যদিও আজি আপোনালোক ইমান নিশ্চিত নহ'ব। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে সুনাম বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। মনটো সামান্য আজি আপোনালোকৰ চঞ্চল হৈ থাকিব পাৰে আৰু সেই চঞ্চলৰ ফলত আজি আপোনালোকৰ কিছু কৰ্মক্ষেত্ৰত ক্ষতিসাধন হোৱাৰো আশা দেখিবলৈ পোৱা যায়। আকাংক্ষা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পৰাপক্ষ স্পৰ্শকাতৰ কথাৰ পৰা আজি আপোনালোকে অলপ এৰাই চলিবলৈ চেষ্টা কৰক। আৰ্থিক দিশত আয় মাত্ৰা বৃদ্ধি পাব। প্ৰেমত সৰু সুৰা বাধা সৃষ্টি হ'ব পাৰে। বিয়া বাৰু যোগাযোগৰ ক্ষেত্ৰত শুভ বুলি ক'ব পৰা যায় আৰু ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে চাব পাৰে। দাম্পত্য জীৱনত মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব যদিও কিছু এলাহৰ কাৰণে কিছু পৰিমাণে আজি আপোনালোকৰ ক্ষতিসাধন হোৱাৰো যোগ দেখিবলৈ পোৱা যায়। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। আজি আপোনালোকৰ প্ৰেমৰ বহুত ভাল দেখিবলৈ পোৱা নাযাব পাৰে। সৰু সুৰা বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি হ'ব। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে পূব দিশৰ ফালে আজি আপোনালোকে ভ্ৰমণ নকৰিব। ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলে কিছু জটিলতাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত ঘৰৰ সকলোৰে লগত ভালকৈ পৰামৰ্শ লোৱাটো আজি আপোনালোকৰ কাৰণে উচিত বুলি ক'ব পৰা যায়। আত্মীয়ৰ কাৰণে আজি আপোনালোকৰ কিবা এটা ক্ষতি হ'ব পাৰে বা আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ পাৰিবাৰিক ক্ষেত্ৰত ক্ষতিসাধন হোৱাৰ যোগ দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰৰ যোগাযোগত শুভ বুলি আজি আপোনালোকৰ ক'ব পৰা যায়। ঘৰুৱা পৰিৱেশত আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ আজি আপোনালোকৰ প্ৰস্তাৱো আহিব পাৰে। স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান আজি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক। হঠাৎ কৰোবাৰ পৰা আজি আপোনালোকৰ স্বাস্থ্যৰ ক্ষতি সাধন হ'ব পাৰে। সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা দিশত কিছু ভালেই দেখিবলৈ আজি আপোনালোকৰ পোৱা যায়। দুটা এটা উপৰুৱা বিষয়ত অশান্তি আহি পৰিব পাৰে। কৰ্মক্ষেত্ৰত মানসিক অস্থিৰতা বৃদ্ধি পাব পাৰে। প্ৰেমত আজিৰ দিনটো আপোনালোকৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। স্বাস্থ্যৰ আগতকৈ যথেষ্ট পৰিমাণে উন্নত সাধন কৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত কিছু আজি আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত আজি অলপ সাৱধানতা অৱলম্বন কৰক।
সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি দেখিবলৈ পোৱা যায় আৰু ঠিকা কৰা লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ৰৈ থকা ধন আদায় কৰাৰ ক্ষেত্ৰত কিছু বঞ্চিত হ'বলগীয়া আজি আপোনালোকৰ হ'ব পাৰে। ঘৰত নতুনকৈ সম্পদ ক্ৰয় কৰিবলৈ হ'লে সুন্দৰভাৱে কৰিব পাৰিব আৰু ৰাজনৈতিক ক্ষেত্ৰত কথা বতৰা কওঁতে আজি আপোনালোকে অলপ সংযম হোৱাটো উচিত। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত সংগ বৃদ্ধি হ'ব। সন্তানক লৈ সামান্য আজি আপোনালোকৰ চিন্তা হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সংস্কৃতিৰ লগৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব, কিন্তু দাম্পত্য জীৱনত আজি আপোনালোকে বেলেগৰ কথা শুনিলে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বা দাম্পত্যৰ বিচ্ছেদ ঘটিব পাৰে। সেইকাৰণে দাম্পত্য জীৱনত আজি আপোনালোকে কাৰোৰ কথা নুশুনাটোৱেই উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত জটিলতা কিছু পৰিমাণে হ্ৰাস হ'ব। হাতলৈ ধন আহিব যদিও সেই ধন আজি আপোনালোকে জমা কৰাৰ ক্ষেত্ৰত কিছু বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গই আজি আপোনাক ক্ষতিসাধন কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ কিছু পৰিমাণে উন্নত সাধন হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ পৰা ঘৰখনত সুন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ কিছু জটিলতা নামি অহা দেখিবলৈ পোৱা যায় বা সৰু সুৰা মত বিৰোধ সৃষ্টি হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি হ'ব। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা লোকসকলে আজি কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু অশান্তিৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব। স্বাস্থ্যৰ আগতকৈ যথেষ্ট পৰিমাণে উন্নত সাধন আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা আজি আপোনালোকৰ বহুত বেছি দেখিবলৈ পোৱা যায়। ঘৰত নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়, যদিও কিছু লোকে আজি অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে। মনত দৃঢ়তা ৰাখিলে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। একমাত্ৰ আজি আপোনালোকৰ দৃঢ়তাটোৱেই মেইন দৰকাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰায়বোৰ কামতেই মন নিদিয়াটোৱেই আজি আপোনালোকৰ কাৰণে উচিত। মূল কথাৰ প্ৰতি আজি আপোনালোকে সজাগ হোৱাটো ভাল। দিনৰ শেষ ভাগলৈ কোনো নতুন আশা দেখিবলৈ পোৱা আজি আপোনালোকৰ যাব পাৰে। দাম্পত্য জীৱনত আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গই আজি আপোনাক সম্পূৰ্ণভাৱে সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত যথেষ্ট পৰিমাণে উন্নত সাধন কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ হ'লে কৰিব পাৰিব আৰু যান বাহন ক্ৰয় কৰিবলৈ হ'লেও সুন্দৰভাৱে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰিব। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে বা পাবলগীয়া ধন আজি আপোনালোকে আদায় কৰাৰ ক্ষেত্ৰতো সুযোগ সুবিধা লাভ কৰিব। পৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত ব্যস্ততা বৃদ্ধি হ'ব পাৰে। আনক সহায় কৰি সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব আজি আপোনালোকে। ঠিকা কৰা লোকসকলৰ আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। আজি আপোনাৰ কোনো লোকে আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ শুভ বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত সাধন দেখিবলৈ পোৱা যাব পাৰে। কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে। আজি আপোনালোকৰ বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পোৱা যায়। লগে লগে বেছিভাগ লোকৰে প্ৰেম বিবাহৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ অলপ সজাগতা অৱলম্বন কৰাটো উচিত। শিল্পী সংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। ভাই ভনীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'ব পাৰে। আজি আপোনালোকে নিজৰ খঙক নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধি আজি আপোনালোকৰ সুন্দৰভাৱে হ'ব।
ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰৰ লগত জড়িত লোকসকলে অসুবিধাৰ মাজেৰে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে। মানসিক অৱস্থা মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। আশা কৰাৰ কোনো যোগাযোগত উৎসাহ আজি আপোনালোকৰ হ'ব, লগতে উপকৃত লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনাৰ ক্ষেত্ৰত সৰু সুৰা বাধা সৃষ্টি হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকে ভালদৰে মনোযোগ দিয়াটো উচিত। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি আহিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ মনটো কিছু পৰিমাণে গধুৰ হৈ পৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে ৰাতিপুৱা নামঘৰ, গোঁসাইঘৰ বা মন্দিৰত এগচি চাকি জ্বলাই তাৰপিছত ভ্ৰমণ কৰাটো উচিত। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি হ'ব। আজি আপোনালোকৰ প্ৰেমত ক'বলৈ হ'লে মধ্যম আশা কৰিব পৰা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ শিক্ষাক লৈ আজি আপোনালোকে অলপ চিন্তা কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত কিছু পৰিমাণে আজি আপোনালোকৰ খৰচত পৰিমাণ বৃদ্ধি হ'ব পাৰে বা জমাতকৈ খৰচৰ পৰিমাণ বেছিকৈ বৃদ্ধি হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থকা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। লগে লগে আজি আপোনালোকৰ কিছু লোকৰ স্থান পৰিৱৰ্তনো ঘটিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ আজি আপোনালোকৰ হেৰাব পাৰে। অতিথি আলহীৰ আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰিব। অচিনাকি ব্যক্তিয়ে সহায় সহযোগিতা কৰিব পাৰে আজি আপোনালোকক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলে খৰচ পাতি ৰোধ কৰাত যত্ন লোৱাটো ভাল। প্ৰাপ্য ধন আদায় কৰাৰ সুযোগ লাভ কৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বেয়া নহয়। প্ৰেমত সৰু সুৰা বাধা আহিব পৰিব পাৰে। ব্যক্তিত্ব আৰু ধৈৰ্য ৰক্ষা কৰিলে আজি আপোনালোকে সকলো ক্ষেত্ৰতে সফলতা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব আৰু বন্ধুৱে সম্পূৰ্ণভাৱে আজি আপোনাক সহায় সহযোগিতা কৰিব। কৰ্মক্ষেত্ৰতো নতুন নতুন সুযোগ সুবিধা লাভ কৰিব, যদিও কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ জমাতকৈ খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। অযথা অৰ্থব্যয়ৰ যুগ নামি অহা দেখিবলৈ আজি আপোনালোকক পোৱা যাব পাৰে। প্ৰেমতো আজি আপোনালোকৰ অযথা অৰ্থব্যয় হ'ব পাৰে আৰু কিছু ক্ষেত্ৰত প্ৰেমত বাধা সৃষ্টিও হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ক'ৰবাৰ পৰা হঠাৎ অৰ্থ লাভ হ'ব, যদিও সেই অৰ্থ আজি আপোনালোকে জমা কৰি ৰখাত কিছু পৰিমাণে বঞ্চিত হ'বলগীয়া হ'ব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আজি এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব, যদিও লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত বুলি ক'ব পৰা যায়। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ হ'ব। আত্মীয়ৰ পৰা আজি আপোনালোকে নতুন কিবা এটা শিকাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত কিছু বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আগৰ কিবা কৰি থোৱা শুভ কামৰ শুভ পৰিণতি আজি আপোনালোকৰ ওচৰত আহিব পাৰে বা শুভ সুখবৰ এটা আজি আপোনালোকৰ ওচৰলৈ আহিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিয়া বাৰু যদি আজি আপোনালোকে আলোচনা কৰে বা ঠিক কৰে তেনেহ'লে আপোনালোকৰ ফলপ্ৰসূ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আগভাগ লোৱাৰ আগতেই ভালদৰে আলোচনা কৰি লোৱাটো উচিত বা দুই এজনৰ ভালকৈ পৰামৰ্শ লোৱাটো উচিত। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ বিশেষ সাৱধানতা অৱলম্বন কৰাটো উচিত। বিদ্যাৰ্থীসকলৰ কাৰণে অধ্যয়নৰ ক্ষেত্ৰত চেষ্টাৰ অব্যাহত ৰখাটো দৰকাৰ। ঘৰুৱা দিশত আপোনাৰ কৰণীয় দায়িত্ব আজি আপোনালোকে পালন কৰিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত আজিৰ দিনটো দুই এটা মতবিৰোধ দেখিবলৈ পোৱা যায়। নাটকৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব।
ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ সংগ বৃদ্ধি দেখিবলৈ পোৱা যায়, প্ৰেমতো আজি আপোনালোকৰ সংগ সুখ দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ আগ্ৰহ বৃদ্ধি হ'ব, ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে অধ্যয়নৰ ক্ষেত্ৰত চেষ্টা অব্যাহত ৰখাটো উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। পিতৃ মাতৃৰো কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, সেইকাৰণে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতিও বিশেষ গুৰুত্ব দিয়াটো উচিত। কিন্তু পতিপত্নীৰ স্বাস্থ্যৰ সুন্দৰ হিচাপে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি অলপ চেষ্টা ৰাখিবলগীয়া হ'ব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত দিনটোৰ খুব ভাল দেখিবলৈ আজি আপোনালোকৰ পোৱা যাব পাৰে আৰু আনক সহায় কৰি সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পৰা গুণটো আজি আপোনালোকৰ গাত বেছি দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'ব পাৰে যদিও শত্ৰুৱে কোনো ধৰণে আজি আপোনাক ক্ষতিসাধন কৰিব নোৱাৰিব। ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পুৱাৰ ভাগতকৈ আবেলি ভাগত উন্নত ফল আশা কৰিব পৰা যায়। কৰ্মস্থানতো আজিৰ দিনটো আপোনালোকৰ ভালেই পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে কিছু আশাৰ পথ লৈ অহা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ মধ্যম বুলি ক'ব পৰা যায়। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে বা ৰাজনীতিবিদসকলে আজিৰ দিনটোৰ অলপ সংযম হৈ চলা ফিৰা কৰাটো উচিত বুলি ক'ব পৰা যায়। চাকৰিয়ালসকলৰ কাৰণে আজি সহকৰ্মীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। ৰৈ থকা ধন আদায় কৰিবলৈ সক্ষম হ'ব আৰু ঘৰত নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে ৰাতিপুৱা 10 বজাৰ পিছত যান বাহন ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায়। কিন্তু ভাতিবেলা 5 বজাৰ পিছলৈ যান বাহন ক্ৰয় কৰিবলৈ আজি আপোনালোকে বাট নাৰাখিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুন নতুন সুযোগ সুবিধাও আজি আপোনালোকে লাভ কৰিব। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব আজি আপোনালোকে। লগতে ঘৰত অতিথি আলহীৰ আগমন হ'ব পাৰে আৰু পুৰণি বন্ধুবৰ্গৰ আগমন আজি আপোনালোকৰ হ'ব পাৰে ঘৰখনৰ। আনক কথা ক'বলৈ আজি আপোনালোকে বেছি সুযোগ নিদিয়াটোৱেই উচিত বুলি ক'ব পৰা যায়। যদি আপোনালোকে বেলেগক আজি কথা ক'বলৈ সুযোগ দিয়ে তেনেহ'লে আজি আপোনালোকৰ নিজৰেই বহুত ধৰণৰ ক্ষতি সাধন হ'ব পাৰে। সেইকাৰণে আজি আপোনালোকে অলপ চাই বুজি তাৰপিছতহে কথা ক'বলৈ সুযোগ দিয়াটো উচিত। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মস্থানত নতুন আনন্দ লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে। লগতে কৰ্মস্থানত নতুন আশা লাভ কৰাও দেখিবলৈ পোৱা যাব। বেংক কৰ্মচাৰীসকলৰ নিজৰ দক্ষতা আজি আপোনালোকে দেখুৱাব পাৰিব। হাতলৈ ধন অহাৰ যুগ নামি অহা দেখিবলৈ পোৱা যায় বা ক'ৰবাৰ পৰা হঠাৎ অৰ্থলাভ আজি আপোনালোকৰ হ'ব পাৰে। প্ৰেম প্ৰীতিত সামৰিক বাধা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত দিনটোৰ উন্নত দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰতো আজি আপোনালোকৰ নতুন আনন্দ দেখিবলৈ পোৱা যাব পাৰে বা নতুন আশা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু নতুনকৈ চাকৰিৰ কাৰণে আবেদন কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আবেদন কৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ দিনটোৰ কিছু চিন্তাৰ মাজেৰে কথাবলগীয়া হ'ব পাৰে আৰু উচ্চপদস্থ বিষয়াৰ পৰা কিছু পৰিমাণে কথা শুনিবলগীয়াও হ'ব পাৰে। ইয়াৰ পিছতে কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব। চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে দিনটোৰ সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পৰা দেখিবলৈ পোৱা যায়।
এই রাশি জাতক জাতিকা সকলৰ কাৰণে আজিৰ দিনটো মধ্যম বুলি ক'ব পৰা যায় যদিও যিকোনো কথা আজি আপোনালোকে আলোচনা কৰিলে সেই আলোচনাটো ফলপ্ৰসূ কৰিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায় ঘৰত যদি মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে অনুষ্ঠিত কৰিব পাৰিব আগৰ ৰৈ থকা কিছু কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে বা সেই কাম হোৱাৰ ক্ষেত্ৰত ওচৰ চুবুৰীয়াৰ লোকে বা বন্ধুবৰ্গই বা আজি আপোনালোকৰ কোনো আত্মীয় সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশিফল সিদ্ধান্ত যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।